কোনো বেলেগ ৰাস্তা নাই এতিয়া পৰৱৰ্তী সময়ত আমি সুপ্ৰিম কোৰ্টত আমি এপিল কৰিব লাগিব সেইটোৱে ৰাস্তা আছে আৰু অখিল গগৈ আৰু কোনো এতিয়া সদ্যহতে জেলৰ পৰা ওলাই অহাৰ কোনো আশা নাই ৰিজেক্ট কৰাৰ কাৰণটো কি দিছে গ্ৰাউণ্ডটো হৈছে বুলি কৈছে আৰু যিটো জাজমেণ্টৰ কপিটো আমি এতিয়ালৈকে পোৱা নাই আমি এপ্লাই কৰিছোঁ দুপৰীয়া 12মান বজাৰ ভিতৰত আমি জাজমেণ্টৰ কপিটো পাম তেতিয়া আমি গোটেইখিনি কথা জানিব পাৰিম যে কি কাৰণে বেলটো ৰিজেক্ট কি গ্ৰাউণ্ডত ৰিজেক্ট কৰিলে আমি তেতিয়াহে জানিব পাৰিম হবি হয় কেনেকুৱা ধৰণৰ যুক্তি আছিলে আৰু সেই যুক্তিখিনি পতিয়ন নগ'ল বুলি কিয় নাই সেইখিনি এতিয়া জাজমেণ্টটো দেখিলেহে আমি গম পাম এতিয়া আমি ক'ব নোৱাৰিম আমিতো আমাৰ পক্ষৰ যুক্তিখিনি দাঙি ধৰিছিলোঁ বা চৰকাৰী পক্ষই দাঙি ধৰিছিলে তো আমি নিজৰখিনি দেখিলেতো আমাৰ পতিয়ন যোৱা যেনেই লাগে কিন্তু কথাটো হ'ল কোৰ্টেওতো বিচাৰ বিবেচনা কৰি চাইছে কি কাৰণে ৰিজেক্ট হ'ল হয় বিতু সোণোৱাল মানস কোঁৱৰ ধৈৰ্য কৰি একেটা গোচৰতে বেইল পালে হ'লেও অখিল গগৈৰ ক্ষেত্ৰত কিবা কিবি চাৰ্জশ্বিটত কিবা মেটেৰিয়েল হয়তো পাইছে কোৰ্টে গতিকে কোৰ্টৰ সেইটো ৰিজেক্ট কৰিছে সেইখিনি কথা আমি জাজমেণ্টটো নোচোৱাকৈ সেইকাৰণে একো ক'ব নোৱাৰিম এতিয়া হয় আমিও এজন সুপ্ৰিম কোৰ্টৰ এডভকেট এই ক্ষেত্ৰত নিয়োগ লৈছিলোঁ আৰু এনআইৰ পক্ষৰ পৰা হয় সুপ্ৰিম কোৰ্টৰ এজন জ্যেষ্ঠ অধিবক্তা এডিশ্যনেল চলিচিটৰ জেনেৰেলে অবজেকশ্যন দিছিলে গতিকে দুয়োটা পক্ষ সমানে যুঁজিছিলে সেইটো কথা নাই বাকী 13টা মাহত অখিল গগৈৰ ভিতৰত 13টাই গোচৰ আছিলে বাকী এটা গোচৰতহে অখিল গগৈ জেলত সোমাই আছিলে যদি এইটো গোচৰত আজি এলাউ কৰিলেহেঁতেন তেতিয়া অখিল গগৈ মুকলি আকাশৰ তললৈ আহিলেহেঁতেন হয়তো কিন্তু যিহেতু আৰু এইটো নহ'লে এতিয়া আৰু সম্ভাৱনাটো ক্ষীণ হৈ গ'ল আৰু কেতিয়ালৈ হ'ব ক'ব নোৱাৰি সুপ্ৰিম কোৰ্টত কেতিয়ালৈ যাব আপোনালোকে তেখেতলোকৰ সংগঠন আৰু ঘৰৰ মানুহ গোটেইবোৰে যেতিয়া খুব কিন্তু সোনকালে যাব লাগিব আমাক এইটো জনাইছে যে সুপ্ৰিম কোৰ্ট যোৱাৰ কথাটো কৈছে সোনকালে আজি আমি বহুত আশাৰে ৰখি আছিলোঁ বাট চাই আছিলোঁ আমি ভাবিছিলোঁ আজি অখিল দা আমাৰ মাজলৈ আহিব কিন্তু যেতিয়া আমি শুনিলোঁ যে অখিল দা পুনৰ জেললৈ প্ৰেৰণ কৰিছে এই নিমাতিক কইনা সৰ্বানন্দ সোণোৱালক বাহিৰে এনেকুৱা এটা আৰু আশা কৰাৰ কোনো হেৰিয়ে নহয় তাৰমানে মোৰ যোগ্যই নাছিলোঁ আমি হিমন্ত বিশ্ব শৰ্মাৰ চাৰদা কেলেংকাৰী গুপ্ত হত্যা আৰু কিমান কেলেংকাৰী জড়িত সেইজনক কিন্তু ফাঁচি দিব নোৱাৰিলে সেইজনৰ ন্যায়ালয়লৈ আনিব নোৱাৰিলে ন্যায় তদন্তলৈ কিয় আনিব নোৱাৰিলে কিয় এজন জাতিৰ মাটিৰ কথা কৈ পেলাই গাঁঠি লৈছিলে কি কাম কৰিলে সেইকেইজনে এতিয়া আমি ক'ব বিচাৰিছোঁ অখিল দাই যি জাতিৰ হকে মান মাতিলে যি যিটো মাটিৰ ভূমিক ভাৰ শুধুৱাবৰ কাৰণে যিটো পন্থা ল'লে সেই পন্থাৰে নেওচিলে কিন্তু আমি সেইটো কেতিয়াও হ'ব নোৱাৰো অখিল দাক আমি মুক্তি বিচাৰিছোঁ অখিল দাৰ বাচ্চা অখিল দাৰ ল'ৰা ছোৱালীয়ে কেনেকৈ বাচ্চা আছিলে সেইটো আমি অনুভৱ কৰোঁ আমি এগৰাকী মাতৃ হয় সেই মাতৃ কিমান দিনৰ পৰা এবছৰ কিমান দিন ল'ৰা ছোৱালী ল'ৰাটোক বাপেকৰ মৰম চেনেহৰ পৰা বঞ্চিত কৰি ৰাখিছে সৰ্বানন্দে কি বুজিব সেইবিলাক সৰ্বানন্দ আছিল বিয়া নপতা এটা পুৰুষ বিয়া নপতা মানুহে কি মায়া মোক বুজি পাব পৰিয়ালৰ ল'ৰা ছোৱালী কি সুখ বুজি পাব সি যদি বিয়া পাতিলেহেঁতেন সি বুলিয়ে ক'ম এতিয়া আমি জাগিছোঁ এতিয়া জাগিম মই এজনী সাধাৰণ মানুহ হয় মই একো নাজানো ৰাজনীতি বিচিৰি মই একোৱে নাজানো মই এটাই জানো অখিল দাই জাতিৰ কাৰণে মাত মাতিছিলে অখিল দাই মাটিৰ কাৰণে মাত মাতিছিলে আৰু সেই অখিল দাক আজি জেলত ষড়যন্ত্ৰ কৰি ৰাখিছে আমি এইটো কেতিয়াও মানি নলওঁ আমি ৰাজপথত আন্দোলন কৰিম যদি গুলি খাবলৈ আছোঁ আমি গুলি খাম বুকু পাতি ল'ম আমি নিজে কিন্তু অখিল দাক আমি ন্যায় প্ৰদান কৰিবলৈ উচ্চতম ন্যায়ালয়ক আমি আবেদন কৰিছোঁ যে অখিল দাক শীঘ্ৰে মুক্তি দিয়ক অখিল গগৈ বিনাশতে মুক্তি দিব লাগিব অসমৰ 5জন যি শ্বহীদ হৈছিলে সেই শ্বহীদ হোৱা যিজনে শ্বহীদ মানে গুলিয়াই তেওঁলোকক হত্যা কৰিছিলে তেখেতলোকক আজিলৈ কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই অখিল গগৈ কিয় বাৰ মুক্তি জামিন নাকচ কৰি আছে সেইটো কথা সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্বক এটা কথা সুধিবলৈ বিচাৰিছোঁ তেওঁলোকে শ্বহীদ যিকেইজনক শ্বহীদ কৰিছিলে তেওঁলোকক কিয় আজিলৈ গ্ৰেপ্তাৰ কৰিব পৰা নাই অখিল গগৈক বাৰ কিয় বিনা গোচৰত গ্ৰেপ্তাৰ কৰি আছে অখিল গগৈ বিনাশতে মুক্তি দিব লাগিব যদিহে নিদিয়ে অসমৰ নাৰীয়ে আমি সকীয়াই দিছোঁ